কি চাই আছ? মোৰ একেবাৰে ভিতৰলৈ যাবলৈকে বেয়া লাগিছে পাই। ময়ো সেই কাৰণে ৰুমালখন লৈ আছো, কাৰণ ভাইৰাছে কোন সময়ত এটেক কৰে ঠিক নাইতো। এই তাৰ ওচৰত তই যে বেয়া পাইছ বুলি দেখুৱাই নাথাকিবি। নেদেখুৱাওঁ, সি আকৌ মনটো বেয়া কৰিব। দৰকাৰ পৰিলে আমি কিবা প্ৰতিষেধক ল'ব লাগিব। কি কৰিব লাগিব বাৰু? মই পানী অকণ জাৰি দিম, সানি দিবি, লাইফত পাইলছ নহয়। ক'ত? সি বহা চকীত। আৰু বাহিৰলৈ বৰকৈ ওলাই নাথাকিবি দেই, আক্ৰমণ কৰিব পাৰে কিন্তু ভাইৰাছটোৱে। ক'ত কৰিবতো জানোৱেই আৰু। মহা মস্কিলত ফচিলো দেই। কি যে কৰো নহয়। আমাৰ নইনাই যে আগতকৈ অহংকাৰী এখন হৈছে আৰু আগলি পাগলি এখন হৈছে। ধেত পাগল, ছোৱালী মানুহক এনেকুৱা ক'ব নাপায়। কি হলো নয়নাৰ মনটো মাৰি আছে যে? মন মাৰিব হৈ আছে নাজানো। দিনটো থানাতে ঘোঁৰা ঘাঁচ কাটি থাকিলে ক'ত গম পাবি এইবিলাক? ষ্টাফৰ ছোৱালী এজনে মনটো মাৰি আছে, খবৰ এটা ল'বলৈ মানুহ এটা নাই। আমিতো গমেই নাপাওঁ। গম পাবি ৰ, এছ আই ছাৰ আহি যেতিয়া তাই মন মাৰি থকা স্বত্তেও আমি খবৰ নোলোৱা বুলি গম পাব, চাকৰি তহঁতৰহে যাব। মই খবৰ লৈ আহোঁ ৰ। মই কৈছো অবচোন। তই ক'লে যা, তোৰ লগত মোৰ কথা আছে। আপোনাৰ লগতো মোৰ কথা আছে। অঁ কি ক, এনে ক'ব লাগে কৈ থৈ দিছে মূৰ্খটো এইটো। তই স্কুলখন কিয় এৰিলি? মই এই গুচি আহিছো ছাৰ। কিয়? এইবিলাক মাছে একো পঢ়াবও নাজানিছে আৰু সেইবিলাকে মোক ঢুকিয়ে নাপাইছে ছাৰ। সেইকাৰণে ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট লৈ ঘৰত বহি দিলি। তোক এইবাৰ মই ভাবিছোঁ অক্সফৰ্ডত পঠাই দিওঁ নেকি মোহন, যাবি? নগৈছো ছাৰ। তই কেনেকৈ তই শিক্ষা দীক্ষাৰে দীক্ষিত হবি? কিবা এটা হৈছে, মই ৰিচাৰ্চ কৰিব লাগিব। আপুনি বাহিৰতো নাছিল? মই কমচে কম তিনিবাৰকৈ বাহিৰত গৈ চাই আহিছো। মই সাতবাৰ মান বিচাৰি গৈছো, টোটেল আপোনাৰ দহ বাৰ। মই কমলে বিচৰাখিনি বাদেই দিছো বাৰু, কিয় কামত এনেকে মূৰ পুলুঙা মাৰ? চৰকাৰেতো আমাৰ কামৰ কাৰণে আজি দৰমহা দি আছে, চৰকাৰখনক কিয় এনেকুৱা কৰ? খাতনিয়াৰ, আপুনিও বৰ বেছি কথা কৈ আছে নেকি? নিজৰ কামখিনিকে ভালদৰে কৰকচোন। ন মই কৰিছো যি পাৰো। এতিয়া কওকচোন আপুনি কলৈ গৈছিল? ছাৰ মই চাহ একাপ খাব গৈছিলোঁ। মিছা কথা কৈছে ছাৰ, দুখোজ দিলে সেয়া মোহনৰ দোকানত চাহ খাব পাৰি। সি কিবা বেলেগ ঠাণ্ডাত গৈছে। কি বেলেগ ঠাণ্ডাত যাম, চাহ খাব গৈছিলোঁ। ছাৰ মোহনক মাতি সোধপোছ আৰম্ভ কৰি দিওঁ নেকি? কিয় নহয়, তেতিয়া মানে কথাটো ওলাই পৰিব। হ'ব দিয়ক হে খাতনীয়া, তেওঁ ইমান ডাঙৰো ক্ৰাইম কৰা নাই নহয়। ইয়াৰ কেৰেক্টাৰ এনেকুৱাই ছাৰ, সি তিলটোকে তাল কৰি দিয়ে। এই চাহ খাব আহি গৈছিলো, অপৰাধ কৰিব যোৱা নাই নহয়। দস্তুৰ মত অপৰাধ, তই মোহনৰ দোকানত ফস্তি মাৰি চাহ খাই থাকিবি আৰু ইয়াত আমি দুটা মানুহে গেবাৰি দি থাকিম। ছাৰ মোৰ মতে চাহ খোৱাও বন্ধ কৰি দিব লাগে, হোটেলো বন্ধ কৰি দিব লাগে। এই বন্ধ কৰা যদি কৰিবি ছাৰ, মই মোহনৰ দোকানত চাহ খাবও যোৱা নাই। তেতিয়াহ'লে ক'লে গৈছিলি তই? গৈছিলো আৰু, ক'তবা তোক কিয় লাগে? হেৰি আপোনালোকৰ যদি হৈছে মোৰ কথা এটা শুনিবনে? কওক ছাৰ। ইমিডিয়েট ছেক্ৰেটেৰিয়েটলৈ যাওক, হোম ডিপাৰ্টমেণ্টৰ ডেপুটি ছাৰে এখন লেটাৰ দিব, লৈ আহকগৈ, যাওক। হ'ব ছাৰ, ইমিডিয়েট যাওক। হ'ব ছাৰ। ছাৰ ছাৰ
মই পটককৈ ঘৰৰ পৰা আহিব পাৰোঁ নেকি বাৰু? কিয়, আপোনালৈও লেটাৰ আহিল নেকি? নহয়, মানে কিবা ইম্পৰ্টেণ্ট কাম এটা আছিল। থানাখনত যে কোনো মানুহ নাই দেখা নাই? ন, মই যাম আৰু, আহিম। যাওক, কিন্তু একে টেনশ্যনেই নল'ব, মই বতাহৰ দৰে যাম, ধুমুহাৰ দৰে আহিম। গোটেইটো একেবাৰে বৰ দৈছিলে। এই পাগলৰ কথা শুনি থাকিব লাগিব। আপুনি পিটপিটাই কলৈ গৈ আছে? এই যাওঁ ৰহ, কাম আছে। ইমান টান শব্দ আছে, ডাঙৰ মানুহৰ ঘৰ আছে। বিৰাট ডাঙৰ অফিচ, ইয়াত মিনিষ্টাৰ, এম এল এ, অফিচাৰ, ডাঙৰ ডাঙৰ মানুহ থাকে, ডাঙৰ ডাঙৰ মানুহ আছে। ক'ত পাছ আছে তোৰ, কোনে দিছে? এই যে মোৰ নেতা কিতাপত যে পাছ এটা আছে নে নাছে, মই সেইটোকে লৈ আহিছো। পাগল, এই পাছ নহয়, এই কাগজৰ টুকুৰা টিকেটৰ দৰে। ইয়াতে তোৰ নাম লিখা থাকিব, তোৰ বয়স লিখা থাকিব, ওলোৱা সোমোৱা টাইম লিখা থাকিব, তেতিয়াহে সোমাব দিব তোক। এনে সোমাব নিদিছে? নেদে। কিয় নিদিছে কওকচোন? অহো, তাতে ডাঙৰ ডাঙৰ মানুহ থাকে নহয়, এই কিছুমানে সোমাই গণ্ডগোল কৰে, তো সেইকাৰণে সোমাব নেদে। আচ্ছা, এইবিলাক মানুহৰ মানে অহংকাৰ অকণ হৈছে। এতিয়া যে মই মোৰ দোকানত পাঁচ টাপ বনাইছো আৰু সিহঁতকো সোমাব নিদিছো। নিদিবি? নিদিছো। নালাগে চা, ই যে পাঁচটো কেনেকৈ বনাই মোক কওকচোন। বেহৰবাৰী।